সো নমস্কাৰ বন্ধু বান্ধৱ, স্বাগতম জনাইছোঁ মোৰ ইউটিউবচন জব ৱৰ্ক আছিলে। চ' আজি লৈছোঁ আৰু ভালকৈ খবৰটো যে গুৱাহাটী ইউনিভাৰ্চিটি বিএড এডমিশ্যন অনলাইন ষ্টাৰ্ট হ'ব। চ' আপোনালোকে কেনেকৈ এপ্লাই কৰিব লাগিব, প্লাছ আপোনালোকৰ ইয়াত কি কি কোৱেশ্যন বিচাৰিছে চ' কম ভিডিঅ'টো চাই। ফাৰ্ষ্ট বিএডৰ কাৰণে এপ্লাই কৰিবৰ কাৰণে বিএ বা বিএছচি বা বিকম, নহ'লে আপোনাৰ এম এ বা এম এছচি বা এম কম থাকিলে আপুনি এপ্লাই কৰিব পাৰিব। প্লাছ ইয়াত এক্সামৰ পেটাৰ্ণ থাকিব 100 মাৰ্কছৰ, দুঘণ্টাৰ কাৰণে হ'ব এক্সামটো। চ' অনলাইন ষ্টাৰ্ট হ'ব 22 তাৰিখৰ পৰা, লাষ্ট ডেট আছে 1 তাৰিখে হ'ব। এণ্ড প্লাছ আপোনালোকৰ এডমিট কাৰ্ড ইছ্যু হ'ব 8 তাৰিখে। এণ্ড প্লাছ আপোনালোকৰ এক্সাম হ'ব 21 তাৰিখে নৱেম্বৰৰ। এণ্ড আপোনালোকৰ মেৰিট লিষ্ট আপলোড কৰিব 26 তাৰিখে। আপোনালোকৰ এক্সাম পেটাৰ্ণ থাকিব 120 মাৰ্কছ, এণ্ড ছেকশ্যন বি 120 মাৰ্কছ, এণ্ড ছেকশ্যন চি 120 মাৰ্কছ, এণ্ড ছেকশ্যন ডি 40 মাৰ্কছৰ থাকিব আপোনালোকৰ। এণ্ড প্লাছ আপোনালোকৰ টেষ্ট চেণ্টাৰ থাকিব গুৱাহাটী, নগাঁও, নলবাৰী, বৰপেটা, যোৰহাট। চ' তেজপুৰ এনেকৈ থাকিব মংগলদৈ। চ' তাৰপিছত আপোনালোকৰ পেটাৰ্ণটো আপোনালোকৰ অ' এম আৰ বেষ্ট হ'ব। চ' আজিলৈ পৰা ইমানে, মই নেক্সট ভিডিঅ'টো মই অনলাইন কেনেকৈ এপ্লাই কৰিব লাগে দেখাম প্ৰচেছটো। চ' প্লাছ আৰু যদি কিবা থাকে মোক কমেণ্ট কৰিব, আৰু যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব এণ্ড শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ধন্যবাদ।